তিনিচুকীয়া লিডুত যোৱা নিশা কয়লাখনিত তিনিজন শ্রমিক গেছ নির্গত হৈ নিহত হৈছে আৰু তেওঁলোকৰ মৃতদেহসমূহ অতি সংগোপনে পুতি থোৱা হৈছিল আৰু বৰঞ্চ তাতে কেইবাজনো শ্রমিক আৰু আটক হৈ থকাৰ খবৰ ইতিমধ্যে সংবাদ মাধ্যমত আহিছে। গতিকে এই বিষয়টোৰ ওপৰত চৰকাৰৰ পৰা আমি এটি বিবৃতি আশা কৰিছোঁ। কয়লাখনিত শ্রমিকে খুব সঘনাই এনেকুৱাকে প্রাণাহুতি দিবলগীয়া হৈছে আৰু যেতিয়াই এই এনেকুৱা ঘটনাবিলাক পোহৰলৈ আহে তেতিয়াই কোৱা হয় চুৰ কৰিবলৈ গৈছিল অবৈধ মাইনিং। এই যদি এই তিনিচুকীয়া লিডুত যোৱা নিশা কয়লাখনিত তিনিজন শ্রমিক গেছ নির্গত হৈ নিহত হৈছে আৰু তেওঁলোকৰ মৃতদেহসমূহ অতি সংগোপনে পুতি থোৱা হৈছিল আৰু বৰঞ্চ তাতে কেইবাজনো শ্রমিক আৰু আটক হৈ থকাৰ খবৰ ইতিমধ্যে সংবাদ মাধ্যমত আহিছে। গতিকে এই বিষয়টোৰ ওপৰত চৰকাৰৰ পৰা আমি এটি বিবৃতি আশা কৰিছোঁ। কয়লাখনিত শ্রমিকে খুব সঘনাই এনেকুৱাকে প্ৰাণাহুতি দিবলগীয়া হৈছে আৰু যেতিয়াই এই এনেকুৱা ঘটনাবিলাক পোহৰলৈ আহে তেতিয়াই কোৱা হয় চুৰ কৰিবলৈ গৈছিল অবৈধ মাইনিং। এই যদি এই তিনিচুকীয়া লিডুত যোৱা নিশা কয়লাখনিত তিনিজন শ্রমিক গেছ নির্গত হৈ নিহত হৈছে আৰু তেওঁলোকৰ মৃতদেহসমূহ অতি সংগোপনে পুতি থোৱা হৈছিল আৰু বৰঞ্চ তাতে কেইবাজনো শ্রমিক আৰু আটক হৈ থকাৰ খবৰ ইতিমধ্যে সংবাদ মাধ্যমত আহিছে। গতিকে এই বিষয়টোৰ ওপৰত চৰকাৰৰ পৰা আমি এটি বিবৃতি আশা কৰিছোঁ। কয়লাখনিত শ্রমিকে খুব সঘনাই এনেকুৱাকে প্ৰাণাহুতি দিবলগীয়া হৈছে আৰু যেতিয়াই এই এনেকুৱা ঘটনাবিলাক পোহৰলৈ আহে তেতিয়াই কোৱা হয় চুৰ কৰিবলৈ গৈছিল অবৈধ মাইনিং। এই যদি এই তিনিচুকীয়া লিডুত যোৱা নিশা কয়লাখনিত তিনিজন শ্রমিক গেছ নির্গত হৈ নিহত হৈছে আৰু তেওঁলোকৰ মৃতদেহসমূহ অতি সংগোপনে পুতি থোৱা হৈছিল আৰু বৰঞ্চ তাতে কেইবাজনো শ্রমিক আৰু আটক হৈ থকাৰ খবৰ ইতিমধ্যে সংবাদ মাধ্যমত আহিছে। গতিকে এই বিষয়টোৰ ওপৰত চৰকাৰৰ পৰা আমি এটি বিবৃতি আশা কৰিছোঁ। কয়লাখনিত শ্রমিকে খুব সঘনাই এনেকুৱাকে প্ৰাণাহুতি দিবলগীয়া হৈছে আৰু যেতিয়াই এই এনেকুৱা ঘটনাবিলাক পোহৰলৈ আহে তেতিয়াই কোৱা হয় চুৰ কৰিবলৈ গৈছিল অবৈধ মাইনিং। এই যদি এই তিনিচুকীয়া লিডুত যোৱা নিশা কয়লাখনিত তিনিজন শ্রমিক গেছ নির্গত হৈ নিহত হৈছে আৰু তেওঁলোকৰ মৃতদেহসমূহ অতি সংগোপনে পুতি থোৱা হৈছিল আৰু বৰঞ্চ তাতে কেইবাজনো শ্রমিক আৰু আটক হৈ থকাৰ খবৰ ইতিমধ্যে সংবাদ মাধ্যমত আহিছে। গতিকে এই বিষয়টোৰ ওপৰত চৰকাৰৰ পৰা আমি এটি বিবৃতি আশা কৰিছোঁ। কয়লাখনিত শ্রমিকে খুব সঘনাই এনেকুৱাকে প্ৰাণাহুতি দিবলগীয়া হৈছে আৰু যেতিয়াই এই এনেকুৱা ঘটনাবিলাক পোহৰলৈ আহে তেতিয়াই কোৱা হয় চুৰ কৰিবলৈ গৈছিল অবৈধ মাইনিং। এই যদি এই